Welcome back to my channel Pakghar and Lifestyle. য'ত আপোনালোকে কুকিং ভিডিঅ' লগতে লাইফষ্টাইল ৰিলেটেড ভিডিঅ' পাব। আৰু আজিৰ ৰেচিপিটো অতি প্ৰিয়। হয়তো কিছুমানে দেখি ইয়াক ঘিণ কৰিব পাৰে যিসকলে ইয়াক নেখায় বা আজিলৈকে খাই পোৱা নাই। কিন্তু যোনে খাইছে সি নিশ্চয় ইয়াৰ সোৱাদ বুজিব পাৰিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটাখিনি প্ৰথমতে মই এবাৰ ধুই ল'লোঁ যিহেতু অকণমান লেতেৰা হৈ থাকে। আৰু নেক্সট মই এইখিনি এতিয়া বইল কৰি লওঁ। মই কুকাৰতে কৰিছোঁ আৰু অলপমান নিমখো দি দিছোঁ আৰু এতিয়া ইয়াক মই 2-এটা হুইচেল মাৰিবলৈ দিম। মই গোটাকে বেয়া পাওঁ আৰু সেইকাৰণে মই ফালি পাই বনাওঁ। আৰু এয়া চাওক, দেখিছে বইল কৰাৰ পিছত ইয়াৰ ভিতৰৰ যোনখিনি লেতেৰা সেইখিনি টান হৈ যায়। সেইকাৰণে মই বইল কৰি লওঁ আৰু এয়া চাওক এনেকৈ কাটি দিলে ইয়াৰ ভিতৰৰ পৰা লেতেৰাখিনি ধুনীয়াকৈ উলিয়াব পাৰি। আৰু এয়া চাওক দেখিছে, এইখিনি পেলাই দিম। এতিয়া মই গোটেইখিনি বাছি লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক আমাৰ গোটেইখিনি বচা হৈ গ'ল। এতিয়া এখন ফ্ৰাইং পেন লৈছোঁ, তাত প্ৰথমতে মিঠাতেল দিছোঁ। মিঠাতেলটো অলপমান সৰহকৈ দিছোঁ আৰু এইটো বনাওঁতে বৰ বেছি মছলা নালাগে কাৰণ ইয়াৰ নিজস্বই বহুত সোৱাদ আছে। আৰু এয়া চাওক মই পিঁয়াজ দীঘলে দীঘলে কাটি এইদৰে দি দিছোঁ। পিঁয়াজ অকণমান সৰহকৈ দিব আৰু লগত মই কেঁচা জলকীয়াও 2-3টা দি দিছোঁ আৰু নহৰু কেইফুটামান থেতালি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ ভাজি লওঁ। সোৱাদ অনুযায়ী নিমখ দিব আৰু এতিয়া অকণমান হালধি দি দিছোঁ। এই মছলাখিনি আমি ধুনীয়াকৈ ভাজি লওঁ, একদম ৰঙচুৱাকৈ ভাজিম। অকণমান জিৰা গুড়ি দি দিছোঁ, এয়া জিৰা পাউডাৰ। এয়া চাওক আমাৰ মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল। এতিয়া বইল কৰি ৰখা লেটাখিনি দি দিছোঁ আৰু লেটাখিনি দিয়াৰ পিছত পুনৰবাৰ ভালকৈ লৰাই লওঁ আৰু এইখিনি একেবাৰে ল' ফ্লেমত বনাই থাকিম। এই ৰেচিপিটো বনাবলৈ তেনেই সহজ আৰু সময়ো কম লাগে, কিন্তু খাবলৈ খুব সোৱাদ হয়। আৰু এয়া চাওক আমাৰ হ'লেই। ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। থেংক ইউ।